Hello students, welcome to my new video. Aji ami 2023 borho babe class 10 or bigyan honor ami ki korim rahaonik bikriya aro homikoron ei chapter tur common question kini discuss korim. Moi jane koi sindi jam tomaloke dene dore sindi loba. Prothom chapter or ami arambho koru. The bottom part is the most important. The next part is the case out. Next part is the Yatsabara. How any comigoron lifon? Can a coolie he? Monogay to Saba. Melkus and I can a coolie he? A honey comigoron liquid the eta under the MC plus or 2 equal to MGU. The balance for evil ago. That's our phone to little a honey comigoron. সন্তুলিত রাসায়নিক সমীকরণ কাক বলে এইটো আইব পারে পরীক্ষাত 2023 এইটো আইব পারে যে তোমালোকে লিখিব লাগিব যে রাসায়নিক সমীকরণ সন্তুলিত রাসায়নিক সমীকরণ কাক বলে এইটো প্রায় আহে ওদিকে তোমালোকে ইয়ার পড়া লিখিবা যে রাসায়নিক বিক্রিয়া এটাত সিন্ধি যাবা রাসায়নিক বিক্রিয়া এটাত পরৰ সৃষ্টি বা বিনাশ ঘটাব নোৱাৰে অর্থাৎ রাসায়নিক বিক্রিয়া এটাত বিক্রিয়াজাত পদার্থৰ মূলবোৰ মুড ফর বিক্রিয়কৰ মৌলবোৰ মুড ফৰৰ সমান হ'ব লাগিব এইখিনি কলে এক নম্বৰ পাই যাবা লগতে এটা এক্সাম্পল দি দিবা তোমালোকে এটো সকলো জানাই হয়তো মই দিছোঁ কেতিয়া মানুহ বাছি কেনে এবাৰ নেক্সট পেজত যাওঁ আমি নেক্সট পেজত কি আছে নেক্সট পেজত তোমালোকে ৰিয়েকচন চাবা कुन मिला रिएक्शन जे कुन मिला रिएक्शन सब लगे तो कोई दिए जबा उन्हें हुलों ने जाएगे ना तुम्हारे सबा एक नंबर तो सबा एक नंबर तो सिंह दिया बाकी दूसरे नंबर तो देखिए बच्चा तो लो राहानी बिक्री आवर भाभे फोन तो ले तो राहानी कमी करने लिखा ये मतलब तो पाही भाई है ना साइज़ जबा কিন্তু এই তলটো ইম্পর্টেন্ট হয় তিনিৰ কোয়েশ্চন গিটা ইম্পর্টেন্ট মোস্ট ইম্পর্টেন্ট কোয়েশ্চন এই গিটা এগাছি নি থৈ দিয়া তাৰ পিছত চাব লাগিব আমি রাসায়নিক বিক্রিয়াৰ প্ৰকাৰ সংযোজন বিক্রিয়া কাক বলে এটো চাবা চিনি থৈ দিয়া সংযোজন বিক্রিয়া কাক বলে ইয়াত দিয়া আছে তলত তাৰ পিছত চাবা তো এটো চাবা ক্যালসিয়াম অক্সাইডে পানীৰ হৈতে তীব্ৰভাৱে বিক্রিয়া কৰি শিথিলিত চূণ ক্যালসিয়াম হাইড্রোক্সাইড উৎপন্ন হয় এইটো তোমালোক পরীক্ষা দানে করিব আর ইয়ার রিয়াকশনটা লিখিব লাগিব এইটো রিয়াকশনটো এনেকুয়া হবো সি এ ও প্লাস এইচ টু ও ইকুয়াল সি ও এইচ টু এইটো চিন মাৰি থৈ দিয়া ইম্পর্টেন্ট আৰু নেক্সট পেজত কি আছে নেক্সট পেজত চাবা ইয়াতো আছে এই রিয়াকশনটো একদম ভালদরে মনত রাখি থৈ দিবা এইটো কি রিয়াকশন যে এইটো কি হৈছে বিক্রিয়াটো বিক্রিয়াটো উৎপন্ন হয় হাইড্রোলাইসিনৰ দ্ৰৱক তো এই বক্সৰ ভিতৰখিনি তোমালোকে চাই থৈ দিবা ইম্পৰ্টেণ্ট তাৰপিছত চাবা তাপবৰ্জী এইটো তাপবৰ্জী বিক্ৰিয়া কাক বোলে এইটো চাবা এইটো তাপবৰ্জী বিক্ৰিয়া তাৰপিছত নেক্সট পেজত চাম আমি নেক্সট পেজত চাবা বিয়োজন বিক্ৰিয়া আৰু তোমালোকৰ অতিকৈ ইম্পৰ্টেণ্ট হৈছে এই কাৰ্যকলাপ 1.5 তাৰ শুকান এই পৰীক্ষাটো চাবা এই পৰীক্ষাটো আহে এই পৰীক্ষা তোমালোকক এনেকৈ কৰিব কৈছে তোমালোকে ৰিয়েকচন লিখিব লাগিব এইটো ফেৰাছ এইটো এইটো লিখিবা ফেৰাছ ছালফেট স্ফটিক কৰি সেউজীয়া ৰংটো সলনি হোৱা দেখিছানে এই কুৱেশ্যনটো এই মানে এই কাৰ্যকলাপটোৰ পৰা সুধিছে ফেৰাছ ছালফেটে স্ফটিক কৰি সেউজীয়া ৰংটো সলনি হোৱা দেখিছানে পৰা গন্ধকৰ দৰে গন্ধটো তোমালোকে পাবা এইখিনি যে লিখাই আছে আৰু এই ৰিয়েকচনটো এইখিনিৰ লগত চাই থৈ দিবা ইম্পৰ্টেণ্ট তাৰপিছত এইটো চাম আমি তাৰপিছত বিয়োজন বিক্ৰিয়া কাক বোলে এইটো চাবা তোমালোক নিশ্চয় তোমালোকক স্কুলত চাই দি দিছে বিয়োজন বিক্ৰিয়া কাক বোলে গতিকে মই ইয়াত কৈ নিদিওঁ আৰু তোমালোকক খালি মই কেইটামান ইম্পৰ্টেণ্ট যাতে তোমালোকে এইকেইটা চাই কেনে ক'ব মেট্ৰিকৰ দুই এটা কমন পৰে এইটো চাবা এইটো চুনিলৰো
পড়া পানি এইটো চাবাই মানে পড়া পড়াচোন তাৰপিছত এইটো এটা চাবা এইবিলাক ইম্পৰ্টেণ্ট মই এনেই কোৱা নাই যে আহিব আহিব এইবিলাক ইম্পৰ্টেণ্ট হয় এই পৰীক্ষা আহিবই মানে এটা এটা বেছি ইম্পৰ্টেণ্ট এইটো আগতো চাইও এইটো এটা বটলত 2 kg লেট নাইট্ৰেট পাউডাৰ লোৱা কি বৰণৰ হ'ব যে মুগা বৰণীয়া নিৰ্গত হোৱা হোৱা নিৰ্গত দেখা যায় খোৱাব নাইট্ৰজেন ডাইঅক্সাইডৰ একদম তাৰমানে ইম্পৰ্টেণ্ট মানে ইম্পৰ্টেণ্ট আৰু বহুত ইম্পৰ্টেণ্ট এইকেইটা তোমালোকে চিন্তি থৈ দিয়া এইকেইটা ইম্পৰ্টেণ্ট এইটো দে চালোঁ আমি গোটেই 2 kg মান লেট নাইট্ৰেট তাৰ এইটো ৰিয়েকশ্যন এইটো মনত ৰাখিবা মুখস্থ কৰি থাকিবা আহিছোঁ আমি কাৰ্যকলাপ 1.8 এইটো 2023 নহ'লে তোমাৰ প্ৰি বৰ্ড এক্সামত হ'লেও এইটো প্ৰি বৰ্ডত যদি নাকাটে এইটো তোমাৰ মেট্ৰিকত কাটিব এইটো কাৰণ এইটো যি দিছে এখন চিনেমাটিক 2 kg চিলভাৰ এইটো চাই থৈ দিয়া চিলভাৰ কালাৰৰ ৰং কি মটীয়া সূৰ্যৰ পৰত মটীয়া ৰঙৰ হৈ পৰিছে তাৰপিছত কিছু আমাৰ চিনেমাখনৰ সূৰ্যৰ পৰত ৰখা এইটো মানে পৰীক্ষা তোমাক এনেকৈ দিব তোমালোকে ৰিয়েকশ্যন অহাৰে লিখিব লাগে এক্সাম্পল অহাৰে বুজাই দিব লাগিব ইয়াতে তোমাৰ 2 নম্বৰ 3 নম্বৰ থাকিব ইম্পৰ্টেণ্ট বহুত ইম্পৰ্টেণ্ট এইবিলাক এইবিলাক বিজ্ঞানৰ অনুশীলনৰ পৰা তোমালোকৰ কুৱেশ্যন নাই চব মাজৰ পৰা দিব এইটো ইম্পৰ্টেণ্ট চিন বাৰি থৈ দিয়া একদম সহজ বস্তু অলপ এনেই অলপ চালে তোমালোকৰ মনত থাকি যাব আৰু নেক্সট পেজত আমি কি আছে চাওঁ ইয়াত তোমালোকে এইটো এটা চাই থৈ দিবা এইটো ৰিয়েকশ্যন পৰীক্ষানলৈ তোমালোকে ভাবিছা ইমান ৰিয়েকশ্যন চাবা দিছে ইমান কাৰ্যকলাপ চাবা দিছে এটা চাম সেইটো নহয় গোটেইকেইটা চাবা তোমালোকৰ যদি 80+ আনিব ইচ্ছা আছে তোমালোকে চাই যাব লাগিব চাই যাবা আৰু এই কুৱেশ্যনকেইটা ইম্পৰ্টেণ্ট হৈ যাব 1 নম্বৰ 2 নম্বৰ 3 নম্বৰ এই 2 নম্বৰটো নালাগে চাব এইকেইটা মই ৰিয়েকশ্যন লিখি থৈ দিছোঁ আকৌ তোমালোকে লিখিলে লিখি ল'ব পাৰিবা এইটোৰ নাম হ'ব CaO আৰু এই ৰিয়েকশ্যনটো হ'ব কি CaO+H2O লিখি থৈ দিছোঁ তোমালোকে লিখিব পাৰিবা অপসৰণ বা প্ৰতিস্থাপন বিক্ৰিয়া তোমালোকৰ যে ৰাসায়নিক এই ৰাসায়নিক বিক্ৰিয়াৰ প্ৰকাৰ আছে সংযোজন বিক্ৰিয়া ব্যজন বিক্ৰিয়া কোনোবা এটা লিখিব পাৰিব বা অপসৰণ বিক্ৰিয়া কোনোবা এটা লিখিব দিব তাৰমানে গতিকে প্ৰকাৰকেইটা চাই যাবা 4টা প্ৰকাৰ আছে সেইকেইটা মই দি দিছোঁ দুটা গ'ল ইতিমধ্যে এতিয়া আমি অপসৰণ বা প্ৰতিস্থাপন বিক্ৰিয়া আহিছোঁ তোমালোকৰ ইয়াতে দেখিবলৈ পাইছা এইটো লৰ গজাল কপাৰ চালফেট ৰ'ব এই পৰীক্ষাটো পৰীক্ষাত প্ৰায় আহে এই পৰীক্ষাটো এই হ'ল গোটেই পৰীক্ষাটো মানে তোমালোকে এনেকৈ দিব তোমালোকক মানে ৰংখিনি কেনেকৈ চেঞ্জ হ'ল কালাৰ কি হ'ল এই আগৰ দৰে এনেকৈ সুধিব গতিকে ইয়াত চিন মাৰি থৈ দিয়া তাৰপিছত ডি অপসৰণ বিক্ৰিয়াটো চাবা এইটো ইয়াৰ পিছত তোমালোকে চাবা কাৰ্যকলাপ 1.2 মোষ্ট ইম্পৰ্টেণ্ট এইটো চাবা উৎপন্ন হোৱা অদক্ষেপৰ ৰং কি আছিল আগে অদক্ষেপ মানে কি জানো না তোমালোকে আগে সেইটো জানিব লাগে যে অদক্ষেপ মানে কি অদক্ষেপ এই ইয়াত পাবা অদক্ষেপ কাক বুলি এইটো তোমালোকৰ মিডিল কুৱেশ্যন আহিব পাৰে পানীত অদ্ৰব্য এটা বগা পদাৰ্থ গঠন হোৱা দেখা যায় এই অদ্ৰব্য পদাৰ্থক অদক্ষেপ বোলে তোমালোকে এইটো চিন্তা থৈ দিয়া আৰু উৎপন্ন অদক্ষেপ বিক্ৰিয়া অদক্ষেপণ বিক্ৰিয়া বুলি ক'ব পাৰি এতিয়া কুৱেশ্যনটো যে সুধিছে ইয়াত অদক্ষেপৰ ৰং কি আছিল বগা আছিল ইয়াত এইটো বগা পালোঁ এইটো কি কৈছে উৎপন্ন অদক্ষেপৰ ৰং বগা যোগাটোৰ নাম দিব পাৰিবানে ইয়াত আছে সেই পেজটো সেইফালে পেজটো তোমাক দেখি ল'লোঁ এইটো এইটো চিন্তা থৈ দিয়া লগতে কাৰ্যকলাপ 1.11 চিনেমাটিৰ পেট তৈয়াৰী থালত 1 গ্ৰামমান কপাৰ পাউডাৰ গৰম কৰা আগতোত কি আছিল 2 গ্ৰাম চিলভাৰ ক্লৰাইড এতিয়া আছে 1 গ্ৰামমান কপাৰ ক্লৰাইড এই দুটাৰ এটা চাই থৈ আহিবই মানে চাবা আৰু ৰিয়েকশ্যনটো চাই থৈ দিবা এইটো 2CO+O2=2CuO এইটো ৰিয়েকশ্যন তাৰপিছত আমি অনুশীলনলৈ যাওঁ খহি ভৱন এইবিলাক তোমালোকক নিশ্চয় চাৰি দিছে চাই যাবা খহি ভৱন কাৰ্যকলাপ এইটো চাবা লৰ গজাল এটা দুবাৰ ৰাখিলে কপাৰ চালি কিয় ঘটে এইটো চাবা ইম্পৰ্টেণ্ট তাৰপিছত এইটো কিন্তু বহুত ইম্পৰ্টেণ্ট এইটো 100% গেৰাণ্টি আছে এইটো ইয়াৰ পৰা জাৰিত আৰু বিজড়িত পদাৰ্থক বাছি উলিয়াব দিব 2 নম্বৰ থাকিব ভালদৰে চাই যাবা হয়তো তোমালোকৰ অনুশীলনীৰ এইটো দিব 2PbO2 ইয়াৰ পৰা জাৰিত বিজাৰিত উলিয়াব পাৰিব সেইটো কি লেট বিজাৰিত হৈছে নে কি বিজাৰিত হৈছে এইটো প্ৰায় আহে আহে এইটো চিন্তা 100%
অদহলনে তোমালোকে চাবা এইকেইটা সন্তুলিত ৰাসায়নিক সমীকৰণ কি তোমালোক দিছে সন্তুলিত ৰাসায়নিক ভাগ বোলে কি তলৰ এইটো 5 নম্বৰটো চাবা গোটেইকেইটা 6 নম্বৰৰ গোটেইকেইটা একদম সহজে সন্তুলন কৰিব লাগে মানে বেলেঞ্চ কৰিব লাগে আৰু তাৰপিছত হাতত চাবা আঠ নাচালে হ'ব হাতটো কিন্তু ইম্পৰ্টেণ্ট আচলতে চাবা তাপ পৰ্যায় তাপক বিক্ৰিয়া কাক বোলে এইটো আহিব পাৰে 10টো 9 10 এঘাৰ তাৰপিছত এইটো অপহৰণ দ্বিপহৰণ বিক্ৰিয়া পাৰ্থক্য পাৰ্থক্য মানে ডেফিনেশ্যন দুটা লিখি দিলেই হ'ব অৰ্ধ সংখ্যা দুটা আৰু উদাহৰণ দি দিবা তাৰপিছত লিখিবা আমি এইটো সত্ৰটো সত্ৰটো হল্লটো পদক্ষেপণ মনে দিছোঁ মই তাৰপিছত লোৱাৰ বস্তু ৰঙৰ পলত দিওঁ কি হয় এইটো চাবা বাকীকেইটা নাচালে হ'ব ইমানটো ভিডিঅ' সমাপ্ত কৰিলোঁ যিবিলাকে এতিয়ালৈকে মোৰ চেনেল ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'বা যাতে মোৰ নতুন নতুন ভিডিঅ' সকলোতকৈ আগে চাব পাৰা